হয় আজি ভোগালী উৰুকা আৰু পুৱাৰে পৰাই দেখা গৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে মাছৰ বজাৰ আৰু ব্ৰহ্মপুত্ৰৰ ঘাটসমূহত ওলাইছে বিধে বিধে মাছ সমান্তৰালকৈ ঢেকীয়াজুলিৰ যি দৈনিক বজাৰস্থিত মাছ বজাৰ আছে এই মাছ বজাৰতো ওলাইছে বিধে বিধে মাছ ঢেকীয়াজুলিৰ দৈনিক বজাৰ যি মাছৰ বজাৰ আছে এই মাছৰ বজাৰত সৰ্বোচ্চ ছাব্বিছ কেজি ওজনৰ ব্ৰিকেট আৰু ওঠৰ কেজি ওজনৰ বাহু মাছ ওলাইছে আৰু এই মাছে এতিয়া গ্ৰাহক ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে এয়া আমি দৃশ্য দেখাম এয়া হৈছে ছাব্বিছ কেজি ওজন এয়া চাওক ছাব্বিছ কেজি ওজনৰ ব্ৰিকেট মাছ আৰু ওঠৰ কেজি ওজনৰ বাহু মাছ আহিছে ঢেকীয়াজুলিৰ যি দৈনিক বজাৰৰ যি মাছৰ বজাৰ আছে এই মাছৰ বজাৰত এই দৃশ্য আমি দৃশ্য দেখাইছোঁ ছাব্বিছ কেজি ওজনৰ ছাব্বিছ কেজি ওজনৰ এয়া ব্ৰিকেট ছাব্বিছ কেজি ওজনৰ ব্ৰিকেট মাছ আৰু আৰু ওঠৰ কেজি ওজনৰ বাহু মাছ আমি সেই দৃশ্য দেখাইছোঁ ঢেকীয়াজুলিৰ যি দৈনিক বজাৰ আছে দৈনিক বজাৰৰ যি মাছৰ বজাৰ এই মাছৰ বজাৰত এনেধৰণে ওঠৰ কেজি ওজনৰ এয়া ওঠৰ কেজি ওজনৰ বাহু আৰু ছাব্বিছ কেজি ওজনৰ বিক্ৰেত মাছ ওলাইছে ইয়াত বিক্ৰেতা আছে বিক্ৰেতাৰ সৈতে আমি কথা পাতিম একেদৰে চিতলো ওলাইছে ইয়াৰ লোকেল চিতল ইয়াত চবচে বেছি ওজনৰ কি মাছ আহিছে আজি ঢেকীয়া জালিৰ ভিতৰত এইটোয়ে ডাঙৰ মাছ ডাঙৰকে সেই ব্ৰিকেটৰ কেজি ওজন কিমান অঁ অঁ নিশ্চয়কৈ এয়া ওঠৰ কেজি ওজনৰ বাহু আৰু ব্ৰিকেট ছাব্বিছ কেজি ওজনৰ ব্ৰিকেট মাছ এয়া হৈছে ছাব্বিছ কেজি ওজনৰ ব্ৰিকেট মাছ এই দুটা মাছেই আজি ঢেকীয়াজুলিৰ বজাৰৰ সৰ্বোচ্চ ওজনৰ মাছ ঢেকীয়াজুলিৰ বিশেষকৈ দুটা মাছৰ বজাৰ আছে এটা হৈছে ঢেকীয়াজুলিৰ যি সাপ্তাহিক বজাৰৰ মাছৰ বজাৰ আৰু দৈনিক বজাৰৰ যি মাছৰ বজাৰ এই দৈনিক বজাৰ যি মাছৰ বজাৰত আজি সৰ্বোচ্চ ছাব্বিছ কেজি ওজনৰ বিক্ৰেট মাছ ওলাইছে আৰু একেদৰে ওঠৰ কেজি ওজনৰ এয়া বাহু মাছ ওলাইছে আমি কথা পাতিম ইয়াত ৰাইজ আছে চাবলৈ আহিছে মাছ কি ক'ব আজি ভোগালী উৰুকা আজি ভোগালী উৰুকা বুলি খাব লাগে আৰু ডাঙৰ ডাঙৰ মাছ আহিছোঁ ল'বলৈ আমিও হয় আমিও আনো বেচোঁ এইবিলাক মাছ বিহুৰ আজি চবেই মিলি একে একেলগে এসাঁজ খাব লাগে ভোগালী বিহু বুলি এইটোৱে ডাঙৰ মাছ হয় এইটোয়ে ডাঙৰ গ্ৰাহকৰ দৃষ্টি আকৰ্ষণ কৰিছে হয় নিশ্চয়কৈ এয়া হৈছে ঢেকীয়া জুলিৰ যি মাছৰ বজাৰৰ পৰিৱেশ এনেধৰণে ঢেকীয়াজুলিৰ মাছৰ বজাৰত আজি বিধে বিধে মাছ ওলাইছে আৰু এয়া ছাব্বিছ কেজি ওজনৰ যি বিকেট মাছ এই ছাব্বিছ কেজি ওজনৰ ব্ৰিকেট মাছে আজি ঢেকীয়াজুলিৰ যি গ্ৰাহকক গ্ৰাহকক আজি দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে এনেদৰে আজি যিহেতু ভোগালীৰ উৰুকা আৰু ৰাজ্যৰ প্ৰান্তে প্ৰান্তে যিসমূহ মাছৰ বজাৰ আছে ব্ৰহ্মপুত্ৰ ঘাট আছে এই ব্ৰহ্মপুত্ৰ ঘাট আৰু মাছৰ বজাৰত এনেধৰণে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে সমান্তলকৈ ঢেকীয়াজুলিৰ মাছৰ বজাৰতো পুৱাৰে পৰাই লোকেল মাছ আদি উভয় নদী হৈ পৰা পৰিলক্ষিত হৈছে